60 বছৰ বয়সত এই পাৱাৰ অফ কম্পাউণ্ডিংৰ ফলত আপোনাৰ ভ্যালু হ'ব গৈ 3 কোটি 50 লাখ নমস্কার ওয়েলকাম ব্যাক টু দ্য পৰাগ ফিনডেমি মোৰ আগৰ ভিডিও বিলাকত মই আপোনালোকক কৈছোঁ যে কেনেকৈ 2000 টকাৰ পৰা আৰম্ভ কৰি আপোনাৰ 1 কোটি টকা হ'ব পাৰে আৰু হেয়া সম্ভৱ হয় পাৱাৰ অফ কম্পাউণ্ডিংৰ ফলত আৰু আজিৰ ভিডিওটোত আমি জানিম পাৱাৰ অফ কম্পাউণ্ডিং কি হয় তেনেহলে আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ এলবার্ট আইনষ্টাইনেও কৈছে যে পাৱাৰ অফ কম্পাউণ্ডিং হৈছে পৃথিৱীৰ 8 নম্বৰটো আচৰিত বস্তু তো আজিৰ ভিডিওটো খুবেই ৰোমাঞ্চকৰ হ'ব কিন্তু তাৰ আগতে ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ যদি চেনেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰিব আৰু মোৰ ফেচবুক পেজটো ফলো কৰিব পাৱাৰ অফ কম্পাউণ্ডিং কি পাৱাৰ অফ কম্পাউণ্ডিং হৈছে এনে এক প্ৰক্ৰিয়া য'ত আপোনাৰ বিনিয়োগৰ পইচাখিনিৰ ওপৰত যিখিনি আপুনি লাভ হ'ব সেইখিনি ওপৰতো পুনৰ লাভ আপুনি আহৰণ কৰিব অৰ্থাৎ আপোনাৰ লাভৰ ওপৰত লাভ পাব আৰু এনেদৰে আপুনি যিমান বেছি দিন আপোনাৰ টকাখিনি সঞ্চয় কৰিব পাৰে সিমানেই বেছি লাভ আপুনি লাভ কৰিব পাৰে ধৰক আপুনি গছপুলি এটা ৰুবৰ বাবে এটা গুটি পুতিছে আৰু সেই গুটিটো পৰা পুলি ওলাই সি ডাঙৰ গছ হয় আৰু বহুতবিলাক ফল দিয়ে আৰু সেই ফলৰ গুটিবিলাক আকৌ হাজাৰ হাজাৰ গছৰ উৎপাদন কৰে ঠিক সেইদৰে পাৱাৰ অফ কম্পাউণ্ডিঙৰ ফলত আপুনি থৈ দিয়া সেই অকণমান পইচাই বহুত দীঘলীয়া সময়ত কি হৈ গৈ পৰে তাৰ কম্পাউণ্ড ইণ্টাৰেষ্টৰ ফলত বহুত বেছি পৰিমাণৰ এমাউণ্ট হৈ পৰেগৈ আৰু এনেকৈয়ে আপোনাৰ 2000 টকাটো 2 কোটি টকা হ'বগৈ পাৰে এতিয়া চাওক শ্বেয়াৰ মাৰ্কেটত কম্পাউণ্ডিঙে কেনেকৈ কাম কৰে শ্বেয়াৰ মাৰ্কেটত যদি আপুনি মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰে বা ইনভেষ্টমেণ্ট কৰে তেনেহ'লে আপুনি তাৰ পৰা এটা ইণ্টাৰেষ্ট পায় আৰু সেই ইণ্টাৰেষ্ট পোৱা পইচাখিনিৰ লগতে মূলধনখিনি আপুনি পুনৰ নেক্সট বছৰৰ বাবেও ইনভেষ্ট কৰে পুনৰ ইনভেষ্ট কৰে এনেকৈ আপুনি প্ৰতি বছৰে এটা ইণ্টাৰেষ্ট পায় প্ৰতি বছৰে আপোনাৰ মূলধনটো অৰ্থাৎ আপোনাৰ কেপিটেল উইথ ইণ্টাৰেষ্টটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু সেই বাঢ়ি যোৱা পইচাখিনিৰ ওপৰত পুনৰ নেক্সট ইয়েৰ আপুনি ইণ্টাৰেষ্ট পায় আৰু এনেকৈ মাৰ্কেটত পাৱাৰ অফ কম্পাউণ্ডিঙে কাম কৰে আৰু এইদৰে লাভৰ ওপৰত লাভ পায় আপোনাৰ পৰ্টফলিঅ'টো এক্সপ'নেনচিয়েল গ্ৰ'থ লাভ কৰে যাৰ ফলত আপোনাৰ কম এমাউণ্টৰ পইচা এটাও দীঘলীয়া সময়ত বহুত ডাঙৰ এমাউণ্ট হৈ পৰিব পাৰে আহক আমি এতিয়া এটা উদাহৰণ চাওঁ ধৰক আপুনি 10,000 টকা এটা শ্বেয়াৰ মাৰ্কেটৰ কোনো মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিছে আৰু সেই মিউচুৱেল ফাণ্ডে আপোনাক বছৰটোত 15% ইণ্টাৰেষ্ট দিছে আৰু বছৰটোৰ শেষত আপোনাৰ পইচা হ'বগৈ 11,500 টকা আৰু দ্বিতীয় বছৰত আপুনি পুনৰ 15% বা তাতকৈ বেছি ইণ্টাৰেষ্ট লাভ কৰিব সেই 11,500 টকাৰ ওপৰত তাৰ তৃতীয় বছৰত আপুনি সেই 11,500 টকাৰ ওপৰত যিমানখিনি ইণ্টাৰেষ্ট পাব সেই গোটেই এমাউণ্টটোৰ ওপৰত আকৌ 3 নম্বৰ বছৰত ইণ্টাৰেষ্ট পাব আৰু এনেদৰে যদি আপুনি সেই 10,000 টকাটো 20 বছৰলৈ থৈ দিয়ে তেনেহ'লে 20 বছৰত সি হৈ পৰিবগৈ 1,63,000 টকা আৰু ধৰি লওক আপুনি 10,000 এবাৰতে থোৱা নাই আৰু মাহে মাহে 1,000কৈ থৈ গৈ আছে আৰু এনেকৈ যদি আপুনি 15% ইণ্টাৰেষ্ট পায় আৰু প্ৰতি মাহে 20 বছৰলৈকে ইনভেষ্টমেণ্ট কৰি গৈ থাকে তেনেহ'লে 20 বছৰৰ পাছত আপোনাৰ সেই 1,000 টকাৰ ভেলুটোৱে হৈ পৰিবগৈ 25 লাখ টকা আৰু এইটোৱে হৈছে কম্পাউণ্ডিঙৰ যাদু এইখিনিতে আপোনাক এটা টিপছ দিওঁ যদি আপুনি 15% ইণ্টাৰেষ্ট লাভ কৰে তেনেহ'লে প্ৰত্যেক 4.5 বছৰৰ মূৰে মূৰে আপোনাৰ পইচাখিনি ডাবল হৈ গৈ থাকিব প্ৰত্যেক বছৰে আপুনি নিজৰ পইচা লগাই গৈ থাকিব আৰু আগৰ পইচাখিনিও ডাবল হৈ গৈ থাকিব আৰু এনেধৰণে যদি আপুনি এটা দীঘলীয়া সময়ৰ বাবে পইচাখিনি লগাই গৈ থাকে তেনেহ'লে দীঘলীয়া সময়ত আপোনাৰ পৰ্টফলিঅ' বা আপোনাৰ ৱেলথ হৈ পৰিব বহুত বেছি এই পাৱাৰ অফ কম্পাউণ্ডিঙৰ যিটো শক্তি এইটো লাভ কৰিবলৈ হ'লে আটাইতকৈ সহজ পদ্ধতিটো হৈছে ষ্টাৰ্ট আৰ্লি আপুনি যিমান বেছি সোনকালে ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰে সি লাগিলে কম এমাউণ্টেই নহওক কিন্তু দীঘলীয়া সময়ত গৈ সেই কম এমাউণ্টটোৱে আপোনাক বহুত বেছি পৰিমাণৰ লাভ দিব পাৰে সেইবাবে খুব সোনকালে আপুনিও এই পাৱাৰ অফ কম্পাউণ্ডিঙৰ শক্তি লাভ কৰিবলৈ ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰক যদি আপুনি কম বয়সতে ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰে বা সোনকালে ষ্টাৰ্ট কৰে তেতিয়া দীঘলীয়া সময়ত গৈ আপোনাৰ ৰিটায়াৰমেণ্টৰ সময়ত গৈ আপোনাৰ সেই অকণমান পইচাও বহুত বেছি পইচা হ'বগৈ পাৰে ধৰি লওক আপুনি 25 বছৰ বয়সত মাহে 5,000 টকাকৈ SIP কৰিবলৈ আৰম্ভ কৰে আৰু কোনোবা এজনে সেই একেখিনি কামেই 35 বছৰত আৰম্ভ কৰে তেনেহ'লে দুয়োজনৰ ৰিটায়াৰমেণ্ট অৰ্থাৎ 60 বছৰ বয়সত কাৰ পইচা বেছিকৈ হ'ব অবভিয়াছলি যিজনে 25 বছৰ বয়সত ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰিছে তেওঁ ৰিটায়াৰমেণ্টৰ সময়ত কৰ পাছ হ'বগৈ আটাইতকৈ বেছি কিন্তু এটা কথা মনত ৰাখিব এই পাৱাৰ অফ কম্পাউণ্ডিঙৰ এটা ইম্পৰ্টেণ্ট ফেক্টৰ হৈছে সময় অৰ্থাৎ আপুনি দীঘলীয়া সময়ৰ বাবে ইনভেষ্ট কৰিবই লাগিব আপুনি যিমান বেছি দীঘলীয়া সময়ৰ বাবে ইনভেষ্ট কৰিব আপুনি সিমান বেছি লাভ পাব সেইবাবে ইয়াক দীঘলীয়া সময়ৰ বাবে কণ্টিনিউ ৰখাটো কিন্তু জৰুৰী এই কথাটো মনত ৰাখিব সেইবাবে ধৈৰ্য ধৰিব আৰু মাৰ্কেটৰ উত্থান পতনক লৈ মাৰ্কেটৰ ফ্লাক্সুৱেশ্যন
preparationor, bhoyna khabo aru digoliya khomoyor babe invest koribo. Ek kothat koboloi gole ei power of compounding e hoise apunar investment to biddhi korar apunar capital grow korar ekmatro upay. কি লাগিলে আপুনি মিউচুয়াল ফান্ডতে ইনভেস্ট কৰক কোনবা ল্যান্ড বা প্ৰপাৰ্টিতে ইনভেস্ট কৰক গোল্ড বা অন্যান্য যিকোনো ক্ষেত্ৰতে ইনভেস্ট কিয় নকৰক যদি আপুনি তাক দিঘলিয়া সময় দিয়ে কি আপোনাক কি কৰিব পাৱাৰ অফ কম্পাউণ্ডিংৰ জাদুৰ সহায়ত আপোনাক বহুত বেছি পৰিমাণে লাভান্বিত কৰিব ভিডিওটোৰ শেষত আপোনাক এটা অতি ৰোমাঞ্চকৰ এক্সাম্পল দি ভিডিওটো শেষ কৰিব বিচাৰিছো ধৰক আপোনাৰ বয়স 30 বছৰ আৰু 30 বছৰ বয়সত আপুনি মাহে 5000 টকা কৈ এছআইপি কৰাৰ আৰম্ভ কৰিছে আৰু আপুনি যদি 15% interest pie aru next 30 years orthat apunar retirement loke apuni continuously he investment to kori goi ase apunar 60 bochor boyohot ei power of compounding or pholot apunar value hobo goi 3 koti 50 lakh jot apunar joma paisa matro 18 lakh matro ei power of compounding or pholot apunar 18 lakh taka tu hoi poribo goi 3 koti 50 lakh taka aru apuni apunar 60 bochor boyohot hoi poribo ejon kutipoti আজির ভিডিওটো চাই যদি অকণমান হলো উপকৃত হৈছো বুলি ভাবিছে আনৰ বাবে ভিডিওটো শেয়ার কৰিব মোৰ ফেসবুক পেজটো ফলো কৰিব আৰু ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব আৰু আজির ভিডিওটো চাই কেনে পালে কমেন্টত লিখিবলৈ নাপাহৰিব বা আগলৈ আপুনি কি টপিকৰ ওপৰত ভিডিও বিচাৰে সেয়াও কমেন্টত লিখিব বা অন্যথা আপুনি কোৰ পৰা মোৰ ভিডিও চাই আছে সেয়াও কমেন্টত লিখিব পাৰে ধন্যবাদ